পুনৰ উভতি আহিছো বাতৰিৰ মাজেৰে। মন্ত্ৰী চুম ৰংহাঙৰ বাসগৃহৰ কাষৰে এটা নৱনিৰ্মিত পথক লৈ ৰাইজৰ আপত্তি। নিৰ্মাণৰ এসপ্তাহ নৌহতেই চপৰা চপৰাই এৰিছে পথটোৰ ব্লেক টেপিং। বকলিয়াঘাটৰ ৰজা পথাৰৰ স্থানীয় ৰাইজে এই পথটোৰ নিৰ্মাণক লৈ প্ৰশ্ন উত্থাপন কৰিছে। ঠিকাদাৰৰ মই মতালিত ক্ষুণ্ণ ৰাইজে পুনৰ নতুনকৈ পথটো মেৰামতি কৰাৰ দাবী তুলিছে। এই ক্ষেত্ৰত কাৰ্বি আংলঙৰ স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী আৰু মন্ত্ৰী চুম ৰংহাঙৰ হস্তক্ষেপৰো দাবী তুলিছে ৰজা পথাৰবাসী। মই ৰাতিপুৱা ৰাস্তাটোৰ বিষয়ে ক'লোঁ তেখেতক যে ৰাস্তাটো ভাঙি গৈছে, হাতে এৰুৱাব পাৰি ব্লেক টপিংটো, ছাৰ আপোনালোকে এইটো ভালকৈ বনাব লাগে। তেতিয়া তেখেতে মোক বহুত গালি গালাজ দি পেলাই তিনিআলিৰ পৰা যোনখিনি ৰাস্তা বেয়া আছে তাৰলৈকে মোক গালি গালাজ দি লৈ আহিছে, বহুত বেয়া বেয়া গালি দিছে আৰু লগতে কৈছে তোমাক এতিয়া পুলিচ মাতি থানাত সোমোৱাই দিম। ৰাস্তাটো সঁচাই বেয়া, মানে সঁচাকৈ বেয়া হৈছেই, কাৰণ আমি বেয়া নহ'লে আমি কোনো মাত নামাতিলোঁ হয়। আমি বেয়া হোৱাৰ কাৰণেহে মাত মাতিছোঁ, যিহেতু এইটো আমাৰ কোনো আমাৰ পৈতৃক সম্পত্তি নহয়, এইটো এটা পাব্লিক সম্পত্তি, পাব্লিক প্ৰপাৰ্টি। আমি সকলোৱে ভাবিছো যে বস্তুটো ভাল হওক, আমি ভাল হবলৈ হোৱাৰ কাৰণে কবলৈ যাওঁতে আজি আমাৰ এই মোৰ ভাইটি এজনক তেখেতে ডাইৰেক্টলি ৰাজেন বৰাই কৈছে কি তুমি কোন কমপ্লেইন কৰিবলৈ, তুমি কিয় কমপ্লেইন কৰিছা, তোমাক মই জেলত দিম, এতিয়া মই পুলিচ মাতিম নেকি, ধৰাই লৈ যাম।